তুম সমেটিভ আছেমেণ্ট ওৱান এগামিনেচন যি পচাছ মাৰ্ক অঁ কুৱেশ্যন পঢ়িব ইতিহাস ভূগোলৰে সেইটো তোমাৰ পঁচিছ মাৰ্ক হ'ব ক'ৰ ইতিহাস আ পঁচিছ মাৰ্ক হ'ল ভূগোল তুমি যি পঁচিছ মাৰ্ক ইতিহাসৰে পঢ়িব এই তিনিশ কোডি টি এম চিকু ভিতৰত তোমাৰ প্ৰশ্ন আচিব বুজিল আমি ইতিহাস আৰু ৰাজনীতি বিজ্ঞান ট'টাল মিছিক তিনিশ কোডিয়ে টি এম চিকু ক আমি ডিছকচন টোটালুচে সব যাক পাৰ্টে তেণু সবু পাৰ্টগুড়িক তুমি ধানৰ সৈতে দেখ আৰু ৰিভাইজ কৰি যাও হ'ল টু এস্পিড দেখ जो कम समय भाई तुम्हें देखिपर गोटे कि जिनस तुम रिभैज कर बुझे बहुत इम्पोर्टाट क्लास तेज ना क्लास को आरंभ कर ओके आउ थे कहीदेज ग्यारंटी पड़ो हंड्रेड परसेंट पड़े क्वेश्चन ये जो तीन सौ कोड़े टी एमसी को डिस्कसन करा इतिहास पचीस टी एमसी हिन्न सौ कोड़े टी एमसी ही हंड्रेड परसेंट पढ़ परीक्षा शेष क्वेश्चन पेपर आणिकी প্ৰুভ মতে দেখাবি কেশ এই তিনিশ কোনে এম চিকি ভিতৰত পঢ়িছে বুলি বুজি পাৰিলে কি তাৰ দেখ আ নকৰিবা আবানি ভিডিঅ' কু ষ্টাৰ্ট কৰিবা দেখ এক নম্বৰ কেও ভাৰতীয় জাতীয় কংগ্ৰেছৰ অধিৱেশনৰে চাইমন কমিশন কোনো বৰ্জন পাই স্থিতি কৰা হৈছিল ক'ৰে মাড্ৰাছন কমিশন ভাৰতৰ কেও চহৰৰে পহি থাকে ন মুম্বাই পি নেক্সট কুৱেশ কেওেৰে সাইমন কমিশন প্ৰত্যাদ শোভাযাত্ৰ জৱাহৰ লা নেহুৰ আৰু গোবিন্দ বল্লভ পন্থ পুলিচ লাঠি মাৰ শিকাৰ হৈছিল লক্ষ্ণৌাৰে কেওমন কমিশন বিৰোধী শোভাযাত্ৰাৰ নেতৃত্ব নেওবাৰ বেলেগ লা লজপত ৰায় পুলিচ লাঠি প্ৰহাৰ দ্বাৰা ছাত্ৰী গভীৰ ভাৱে আঘাত প্ৰাপ্ত কৌশল ঠাই লক্ষ্ণৌ ঠাই চাইমন কমিশন বিৰোধী

লা লাল লজপত ৰায় মৃত্যুবৰণ কৰিলে কেওঠাই ভাৰতীয় জাতীয় কংগ্ৰেছৰ অধিৱেশনৰে পূৰ্ণ স্বৰাজ প্ৰস্তাৱ গৃহীত হৈছিল কেতিয়া লাঠা গৃহীত হৈছিল আঠ নম্বৰ পূৰ্ণ স্বৰাজ প্ৰস্তাৱ অনুমোদন কৰি ভাৰতীয় জাতীয় কংগ্ৰেছৰ অধিবেশন কি অধ্যক্ষ কৰিলে ন জৱাহৰ লল নেহৰু অধ্যক্ষ কৰিলে নেক্সট কুৱেশ ন নম্বৰ ভাৰতীয় জাতীয় কংগ্ৰেছৰ লাহৰ অধিৱেশনৰে কেখ কু ভাৰতৰ প্ৰথম স্বাধীনতা দিৱস ৰূপে পালন কৰিব ঘোষণা কৰা উনৈশ তিয়ুৱাৰী ছবিশ তাৰিখ কু দশ নম্বৰ কে জাতীয় কংগ্ৰেছ অধিৱেশন আইন অমান্য আন্দোলন আৰম্ভ কৰিব প্ৰস্তাৱ গ্ৰহণ কৰা কথা লাহে গান্ধীজী সাবৰমী ৰ আৰম্ভ কৰিলে উনৈশশ তিৰিশ মাৰ্চ ବାର ତାରିଖରେ ଆରମ୍ଭ କରିଥିଲେ କେବେ ଗାନ୍ଧିଜୀ ଲବଣ ଆଇନ ଭଙ୍ଗ କରିବା ଉଦ୍ଦେଶ୍ୟରେ ଦାଣ୍ଡି ସମୁଦ୍ର ଉପକୂଳରେ ମୁଠାଏ ବାଲି ଉଠାଇଥିଲେ କେବେ ନା ଉଣେଇଶହ ତିରିଶ ଏପ୍ରିଲ ଛଅ ତାରିଖରେ ତେର ନମ୍ବର କେବେ ଆଇନ ଅମାନ୍ୟ ଆନ୍ଦୋଳନର କାର୍ଯ୍ୟକ୍ରମ ଘୋଷଣା କରାଯାଇଥିଲା ଉତ୍ତର ଉଣେଇଶହ ତିରିଶ ଏପ୍ରିଲ ନଅ ତାରିଖରେ ଆଇନ ଅମାନ୍ୟ ଆନ୍ଦୋଳନ ସମୟରେ ଜନତା केही ठिक जङ्गल आइन अमान्य गरिहाराष्ट्रले जङ्ल आइन अमान्य गरिम्पोर्टेन्ट परीक्षा पढ्यार नाइन्टी पर्सेन्ट चान्स अच्छ नोसन आइन अमान्य आन्दोलन र नेतृत्व ने कहाँको उन्स बत्तिस रु उस सतचालिस पर्यन्त आसामले कारध गराइला चौधली कहाँको न राणी को के ब्रिट सरकार प्रथम गोल बैठक डकइते बहुत इम्पोर्टेन्ट क्वेसन उस महार ପ୍ରଥମ ଗୋଲ୍ ଟେବୁଲ୍ ବୈଠକରେ କଂଗ୍ରେସର କୌଣସି ପ୍ରତିନିଧି ଯୋଗ ନଥିବାରୁ କେବେ ଗାନ୍ଧିଜୀଙ୍କ ସମେତ କଂଗ୍ରେସର ଅନ୍ୟ ତୁଙ୍ଗ ନେତାମାନଙ୍କୁ କାରାଗାରରୁ ମୁକ୍ତ କରାଯାଇଥିଲା ଉଣେଇଶହ ଏକତିରିଶ ଜାନୁଆରୀ ମାସରେ ମୁକ୍ତ କରାଯାଇଥିଲା ଦେଖ ଅଠର ନମ୍ବର କେବେ ଗାନ୍ଧୀ ଇରିନ୍ ଚୁକ୍ତି ସମ୍ପାଦିତ ହୋଇଥିଲା ଗାନ୍ଧୀ ଇରିନ୍ ଚୁକ୍ତି ଉଣେଇଶହ ଏକତିରିଶ ମାର୍ଚ୍ଚ ପାଞ୍ଚ ତାରିଖରେ ସମ୍ପାଦିତ ହୋଇଥିଲା ଉଣେଇଶ ନମ୍ବର কি দ্বিতীয় কোল টেবুল বৈঠকৰে অধ্যক্ষ কৰিলে কি ৰামসে মাকডোনাল্ড অধ্যক্ষ কৰিলে কি গান্ধীজী ধমকৈ কৈ দৰকাৰ নকলে ভাৰতীয় মানুহ মেচিনগন বোমাৰে উাইদে কি ধমক দিছে পঞ্চম জজ ধমক একৈশ নম্বৰ প্ৰধানমন্ত্ৰী ৰামসে মাকডোনা দলিত বা হৰিজনৰ শ্ৰেণীৰ লোক পৃথক নিৰ্বাচন মণ্ডলী ঘোষণা প্ৰত্যাহাৰ দাবীৰে গান্ধীজী কে পুনাৰ କାରାଗାରରେ ଆନ୍ଦୋଳନ ଅନୁସରଣ ଆରମ୍ଭ କରିଥିଲେ ନା ଉଣେଇଶହ ବତିଶ ସେପ୍ଟେମ୍ବର କୋଡ଼ିଏ ତାରିଖରେ ତୃତୀୟ ଗୋଲଟେବୁଲ ବୈଠକ କେବେ ଆରମ୍ଭ ହୋଇଥିଲା ତୃତୀୟ ଗୋଲଟେବୁଲ ବୈଠକ ଉଣେଇଶହ ବତିଶ ନଭେମ୍ବର ସତର ତାରିଖରେ ଆରମ୍ଭ ହୋଇଥିଲା ନେକ୍ସଟ କୋଶ୍ଚନ ଦେଖ କେବେ ଆଇନ ଅମାନ୍ୟ ଆନ୍ଦୋଳନ ଔପଚାରିକ ଭାବେ ପ୍ରତ୍ୟାହୃତ ହେଲା ନା ଉଣେଇଶହ ଚଉତିରିଶ ମସିହାରେ কেশশ তিৰিশ মাৰ্চ ষোল্লৰে উৎকল প্ৰাদেশিক কংগ্ৰেছ কমিটি আইন অমান্য আন্দোলন কৰিব নিষ্পত্তি নাই ক'ৰে বৰঠাৰে নেক্সট কুৱেশ উৎ প্ৰাদেশিক কংগ্ৰেছ কমিটি কাহশাৰে আম আমান আন্দোলন নেতৃত্ব আকৌ কওঁ উৎ প্ৰাদেশিক কংগ্ৰেছ কমিটি কাহোাৰে আইন অমান্য আন্দোলন নেতৃত্ব গোপন্ধু চৌধুৰী কেৱল ওড়িশাৰে লবণ আইন ভংগা একৈশ জত্যাগ্ৰহী ই অভিমুখে কটকস স্বৰাজ আশ্ৰমৰ পদযাত্ৰা আৰম্ভ কৰিলে কেতিয়া উনৈশ তিৰিশ এপ্ৰিল ছাৰিখৰ নেক্সট কোচ্চন কেৱল ইঞ্চণ আইন ভংগ হৈছিল ইঞ্চুৰি লবণ আইন ভংগ হৈ উনৈশ তিৰিছ এপ্ৰিল মাছ তেৰ তাৰিখে লবণ আইন লবণ আইন ইঞ্জু ঠাই ভাল ইঞ্চ আইন ভংগ কৰিলে ইঞ্জুঠাই আচাৰ্য হৰিহৰ দাস লব আইন ভংগ কৰিলে কৌঠাই মথুৰামোহন বেহৰা কৰোণা কৰ প্ৰাণিগ্ৰাহী নীলাম্বৰ দাস লব আইন ভাঙ ভাং নং কৰি গিৰিফ হৈ ৱৰ্ধানিৰি কমেণ্ট বক্স কমেণ্ট কৰি জান্ধান কমেণ্ট বক্সাৰ সঠিক উত্তৰ মই জনা কুংগ ঠাই লবণ সত্যাগ্ৰহৰ নেতৃত্ব সত্যাগ্ৰহী মানে কি অন্তৰ্ভুক্ত নেকি অন্তৰ্ভুক্ত না শৰদেৱী অন্তৰ্ভুক্ত নেকি নীলকণ্ঠ দাস জগন্নাথ ৰথ কে জিলাৰে লবণ সত্যাগ্ৰহৰ নেতৃত্ব নি পুৰী জিলাৰ নি নীলকণ্ঠ দাস আগন্নাথ দাস হেল মন ৰখিত জগন্নাথ দাসৰ ৰথ কে বিশ্বনাথ দাস নিৰ্বন পট্টনা তাৰপৰা শশিভূষণ ৰথ দিবাকৰ পট্টনা চৰলা দেৱী মালতী দেৱী লবণ সত্যাগ্ৰহ নেতৃত্ব কো জিলে নাই গঞ্জাম জিলাৰে তেতিয়া নম্বৰ শ্ৰীজং ঠাই চৌকিদাৰী কৰ বিৰোধী আন্দোলন কেৱল আৰম্ভ হৈছিল উনৈশ একত্ৰিশ মে মাছৰে আৰম্ভ হৈছিল চৌত্ৰিশ নম্বৰ কেংগাৰে গৌৰৱমোহন দাস বিদ্যধৰ ৰত নেতৃত্বৰ চৌকিদাৰী কৰবিোধী আন্দোলন আৰম্ভ হৈছিল ন্ৰীজংাৰে কেৱল ওড়িশাৰে আইনমান আন্দোলনৰ পৰিচমাপ্ত ঘটিছিল উনৈছশ চৌত্ৰিশ মচহাৰ ওড়াৰে আইন অমান্য আন্দোলনৰ পৰিচমাপ্ত ঘটিছিল ত'লে এই চেপ্টৰ শেষ হৈগলা এতিয়া আমি ৰতুৰ্থ বাঠ চতুৰ্থ বাঠৰ এম চি ই গুড়ি ডিছকচন কৰিবা ত'লে দেখ প্ৰথম প্ৰশ্ন প্ৰথম প্ৰশ্ন আহিছে তোমাৰ এই যে কংগ্ৰেছ কাৰ্যকাৰিণী কমিটি কেৱল আঠটি প্ৰদেশৰে অৱস্থাপিত কংগ্ৰেছ মন্ত্ৰিমণ্ডল ইস্তফা দে নিৰ্দেশ দিছিল কেচাশ অক্টোবৰ বাইশ তাৰিখ নেক্সট কুৱেশ চৰকাৰ যোগ উশ অ মচহাৰে কংগ্ৰেছ কাৰ্যকাৰি কমিটি আঠটি প্ৰদেশৰে অৱস্থাপিত কংগ্ৰেছ মন্ত্ৰিমণ্ডল ইস্তফা দেৱ নিৰ্দেশ দিছিল ক'ব ଜାତୀୟ କଂଗ୍ରେସର ପୂର୍ଣ୍ଣ ସ୍ଵାଧୀନତା ଦାବିକୁ ଗ୍ରହଣ ନ କରି କେବଳ ସ୍ବାୟତ ଶାସନ ଅଧିକାର ପ୍ରଦାନ ଘୋଷଣା କରିଥିଲେ ସେଥିପାଇଁ କାହିଁକି ଜାତୀୟ କଂଗ୍ରେସର କାର୍ଯ୍ୟକାରିଣୀ କମିଟି ତାଙ୍କର ମତ ପରିବର୍ତ୍ତନ କରି ଦ୍ୱିତୀୟ ବିଶ୍ୱଯୁଦ୍ଧରେ ବ୍ରିଟିଶ ସରକାରଙ୍କୁ ସାହାଯ୍ୟ କରିବା ପାଇଁ ନିଷ୍ପତ୍ତି ନେଲା କାହିଁକି କାହିଁକି ନା କାହିଁକି କହିଲ ଦୀର୍ଘଟି ଅପସନ୍ ଦେଖ ଭଲ ଦେଖ ଅପସନ ଅଛି କାହିଁକି କାହିଁକି ନା ବିଶ୍ୱଯୁଦ୍ଧରେ ଆରମ୍ଭ ସମୟରେ ଇଂଲଣ୍ଡ ଆକ୍ରମଣ ଉଦ୍ଦେଶ୍ୟରେ ଜାପାନ ଜର୍ମାନୀର ଜର୍ମାନୀରେ ଅଗ୍ରସର ଯୋଗୁଁ ଇଂଲଣ୍ଡର ଜଟିଳ ପରିସ୍ଥିତି ସୃଷ୍ଟି ସେଥିପାଇଁ ଚାରି ନମ୍ବର ଦେଖ କେଉଁ ମସିହାରେ ଇଂରେଜ ସରକାରଙ୍କ ଦ୍ଵାରା ଅଗଷ୍ଟ ଦାନ ଘୋଷଣା କରାଯାଇଥିଲା ଅଗଷ୍ଟ ଦାନ କେବେ ଉଣେଇଶହ ଚାଳିଶ ମସିହାରେ ପାଞ୍ଚ ନମ୍ବର କେଉଁଠି ଇଂରେଜ ସରକାରଙ୍କ ଦ୍ଵାରା ଘୋଷିତ ଅଗଷ୍ଟ ଦାନରେ ଅନ୍ତର୍ଭୁକ୍ତ ହୋଇନଥିଲା ସମସ୍ତ ଦଳର ପ୍ରତିନିଧିଙ୍କୁ ନେଇ ଅସ୍ଥାୟୀ ସରକାର ଗଠନ ଛଅ ନମ୍ବର ଇଂରେଜ ସରକାରଙ୍କ ଅଗଷ୍ଟ ଦାନ ପ୍ରତ୍ୟାଖ୍ୟାନ ପରେ ଗାନ୍ଧିଜୀଙ୍କ ବ୍ୟକ୍ତିଗତ ସତ୍ୟାଗ୍ରହ ଆହ୍ୱାନ କ୍ରମେ କିଏ ପ୍ରଥମ ସତ୍ୟାଗ୍ରହୀ ହୋଇଥିଲେ ପ୍ରଥମ ସତ୍ୟାଗ୍ରହ କିଏ ହୋଇଥିଲେ ନା ବିନୟ ଭାବେ ହୋଇଥିଲେ ତେଣୁ ବିନୟ ଭାବେ ଗୋଟେ ଅଛି ଅପସନ୍ ଘରେ ଅଛି ରହିଛ କେବେ ବିନୟ ଭାବେ ପାଣ୍ଡା ଉର୍ ଠାରେ ବ୍ୟକ୍ତିଗତ ସତ୍ୟାଗ୍ରହ ଆରମ୍ଭ କରିଥିଲେ ন উৈশ চালিশ অক্টোবৰ সতৰ তাৰিখে ব্যক্তিগত সত্যাগ্ৰহ আন্দোলন সময়ত দ্বিতীয় সত্যাগ্ৰহী ভাৱে কি গিফ হৈছিলে দ্বিতীয় সত্যাগ্ৰহী ভাৱে জৱাহৰ লাল নেহৰু গিৰফ হৈছিল ন নম্বৰ ব্যক্তিগত সত্যাগ্ৰহ আৰমেৰে পঁচিছ হাজাৰ ঊৰ্ধ সত্যাগ্ৰহী গিৰফ হৈছিল ননৈশ একচালি ডিচেম্বৰ ভিতৰত নেক্সট কুৱেশ্যন দেখ व्यक्तिगत सत्याग्रह समय भारतीय दाबी दीको ग्रहण गरिने पनि ब्रिटिस सरकारको उपप देश देशको नथिला नला जापान नथिला 11 नम्बर केबे इङ्ल्यान्ड रो प्रधानमन्त्री ओिन्सन चर्चेल सार को नेतृत्व रे एक प्रतिनिधि दल भारत पठाइँदै 1942 मसिया रे

কেৱ কংগ্ৰেছ কাৰ্যকাৰী কমিটি ভাৰত ছাড় প্ৰস্তাৱ গ্ৰহণ কলা ভাৰত ছাড় প্ৰস্তাৱ গ্ৰহণ কলা কেতে উনৈছশ বয়ালিশ জুলাই চৌদ তাৰিখে কেগ্ৰেছ কাৰ্যকাৰী কমিটি তাৰ ভাৰত ছাৰ প্ৰস্তাৱ গৃহীত হৈ প্ৰস্তাৱ গৃহীত হৈ ডিক্লেয়াৰ কলা ন ৱাৰ্ধ ভাৰত ছাড় আন্দোলন প্ৰস্তাৱ অনুমোদন কৰি কংগ্ৰেছ সাধাৰণ অধিৱেশনৰে কি অধ্যক্ষতা কৰিলে ନା ମୌଲାନା ଅବଦୁଲ କଲାମ ଆଜାଦ ଅଧ୍ୟକ୍ଷତା କରିଥିଲେ କିଏ କଂଗ୍ରେସ ସାଧାରଣ ଅଧିବେଶନରେ ଭାରତ ଛାଡ଼ ଆନ୍ଦୋଳନ ପ୍ରସ୍ତାବ ଆଗତ କରିଥିଲେ ନା ଜବାହାରଲାଲ ନେହରୁ ଭାରତ ଛାଡ଼ ଆନ୍ଦୋଳନ ପ୍ରସ୍ତାବ ଆଗତ କରିଥିଲେ ଅଠ ନେଖ କିଏ କଂଗ୍ରେସ ସାଧାରଣ ଅଧିବେଶନରେ ଭାରତ ଛାଡ ଆନ୍ଦୋଳନ ପ୍ରସ୍ତାବକୁ ସମର୍ଥନ କରିଥିଲେ କିଏ ସମର୍ଥନ କରିଥିଲେ ନା ବଲ୍ଲଭ ଭାଇ ପଟେଲ ସମର୍ଥନ କହିଥିଲେ କେବେ କଂଗ୍ରେସ ସାଧାରଣ ଅଧିବେଶନରେ ଭାରତ ଛାଡ଼ ପ୍ରସ୍ତାବ ଅନୁମୋଦିତ ହୋଇଥିଲା ଉଣେଇଶହ ବୟାଳିଶ ଅଗଷ୍ଟ ଆଠ ତାରିଖରେ ଅନୁମୋଦିତ ହୋଇଥିଲା କୋଡ଼ିଏ ନମ୍ବର ଉଣେଇଶହ ବୟାଳିଶ ଅଗଷ୍ଟ ନଅ ତାରିଖରେ ଗାନ୍ଧିଜୀଙ୍କୁ ଗିରଫ କରି କେଉଁଠାରେ ବନ୍ଦୀ କରି ରଖାଯାଇଥିଲା ଗାନ୍ଧିଜୀଙ୍କୁ ଗିରଫ କରି ପୁନେ ଠାରେ ବନ୍ଦୀ କରି ରଖାଯାଇଥିଲା କେବେ ନା ଉଣେଇଶହ ବୟାଳିଶ ଅଗଷ୍ଟ ନଅ ତାରିଖରେ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଦେଖ ଭାରତ ଛାଡ଼ ଆନ୍ଦୋଳନ ପ୍ରସ୍ତାବ ଗୃହୀତ ହେବା ପରେ ଗିରଫ ହୋଇଥିବା ନେତୃବୃନ୍ଦଙ୍କ ମଧ୍ୟରୁ କାହାକୁ ଅହମ୍ମଦନଗର ଦୁର୍ଗରେ ରଖାଯାଇ ନଥିଲା କାହାକୁ ଅହମ୍ମଦ ଦୁର୍ଗରେ ରଖାଯାଇ ନଥିଲା ନା ରାଜେନ୍ଦ୍ର ପ୍ରସାଦଙ୍କୁ ବାଇଶ ନମ୍ବର ଦେଖ ଭାରତ ଛାଡ଼ ଆନ୍ଦୋଳନ ପ୍ରସ୍ତାବ ଗୃହୀତ ହେବା ପରେ କାହାକୁ ପାଟନା ଠାରେ ଗିରଫ କରି ବନ୍ଦୀ କରାଯାଇଥିଲା ପାଟନା ଠାରେ କାହାକୁ ଗିରଫ କରି ବନ୍ଦୀ କରାଯାଇଥିଲା ନା ଆଉ ଭଲ ଭାବରେ ଲକ୍ଷ୍ୟ କର ପୂର୍ବ ପ୍ରଶ୍ନଟା କଣ କହିଲ ৰাজেন্দ্ৰ প্ৰসাদ কহিলা কা কেই ভুল কৈছিল কি ভাল প্ৰশ্ন কথা ভাল লক্ষ্য কৰ ভাৰত ছাৰ আন্দোলন প্ৰস্তাৱ গৃহীত হোৱা গিৰিফ হৈ নেতৃবৃন্দ নাছিল কাক বুজি পাৰিলে ଏବଂ ତାପରେ କଟା ବାଇଶ ନମ୍ବରଟା ଭାରତ ଛାଡ଼ ଆନ୍ଦୋଳନ ପ୍ରସ୍ତାବ ଗୃହୀତ ହେବା ପରେ କାହାକୁ ପାଟନା ଠାରେ ଗିରଫ କରି ବନ୍ଦୀ କରାଯାଇଥିଲା ପାଟନା ଠାରେ ରାଜେନ୍ଦ୍ର ପ୍ରସାଦ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ତେଇଶ ନମ୍ବର ଭାରତ ଛାଡ଼ ଆନ୍ଦୋଳନ ପ୍ରମୁଖ ଭୂମିକା ଗ୍ରହଣ କରିଥିବା ନେତୃବୃନ୍ଦଙ୍କ ମଧ୍ୟରେ କିଏ ସମାଜବାଦୀ ଦଳର ଅନ୍ତର୍ଭୁକ୍ତ ନଥିଲେ କି ନଥିଲେ ନା ଯେ ବି କୃପାଲିନ ନଥିଲେ କୃପାଲିନ୍ କେଉଁଠାରେ ଭାରତ ଛାଡ଼ ଆନ୍ଦୋଳନର ଶୁଭାରମ୍ଭ ହୋଇଥିଲା ଭାରତ ଛାଡ଼ ଆନ୍ଦୋଳନର ଶୁଭାରମ୍ଭ ହୋଇଥିଲା ମହାରାଷ୍ଟ୍ରରେ ମନ ଦିଅ ପଚିଶ ନମ୍ବର ଦେଖ ଭାରତ ଛାଡ଼ ଆନ୍ଦୋଳନ ସମୟରେ ବିହାରରେ ସବୁଠାରୁ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ କାର୍ଯ୍ୟ କଣ ଥିଲା ବିହାରରେ ସବୁଠାରୁ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ କାର୍ଯ୍ୟ ଥିଲା ଯେ ସୈନ୍ୟ ବାହିନୀଙ୍କ ପାଇଁ ପ୍ରୟୋହିତ ଖାଦ୍ୟ ଦ୍ରବ୍ୟର ନଷ୍ଟ ଛବିଶ ନମ୍ବର ଭାରତ ଛାଡ଼ ଆନ୍ଦୋଳନ ସମୟରେ କେବେ ଛାତ୍ରମାନେ ପାଟନା ବିଶ୍ୱ ପାଟନା ସଚିବାଳୟର ପୂର୍ବ ଦ୍ୱାରାରେ ଜାତୀୟ ପତାକା ଆତୋଳନ କରିଥିଲେ କେବେ ଉଣେଇଶହ ବୟାଳିଶ ଅଗଷ୍ଟ ଏଗାର ତାରିଖରେ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ସତେଇଶ ନମ୍ବର ଭାରତ ଛାଳ ଆନ୍ଦୋଳନ ସମୟରେ କେଉଁଠାରେ ବିପ୍ଳବୀମାନେ ସୈନ୍ୟବାହିନୀ ପାଇଁ ପ୍ରେରିତ ଖାଦ୍ୟ ଦ୍ରବ୍ୟକୁ ନଷ୍ଟ କରିଥିଲେ ଉତ୍ତର ହେବ ଆସାମ ଠାରେ ଅଠେଇଶ ନମ୍ବର କେଉଁଠି ଭାରତ ଛାଳ ଆନ୍ଦୋଳନ ପ୍ରଶମନର କାରଣ ନଥିଲା କେଉଁଠି ନା ପ୍ରଧାନମନ୍ତ୍ରୀ ସଚିଲଙ୍କ ଆନ୍ଦୋଳନ ଦରମନ ଘୋଷଣା ନେକ୍ସଟ କୁ ଦେଖିବା ମୁମ୍ବାଇ ଠାରେ କଂଗ୍ରେସ ଅଧିବେଶନରେ ଯୋଗ ଦେଇ କେଉଁ ଦୁଇ ଜଣ ଫେରିବା ପରେ ଓଡିଶାରେ ଭାତ ଛାଡ଼ ଆନ୍ଦୋଳନ ହୋଇଥିଲା ନା ସୁରେନ୍ଦ୍ର ଦ୍ୱିବେଦୀ ଆଉ ମାରତ ଚୌଧୁରୀ ଫେରିବା ପରେ ଅପସନ୍ ଘରେ ଅଛି ନେକ୍ସଟ ଓଡିଶାରେ ଭାତ ଛାଡ଼ ଆନ୍ଦୋଳନର କାର୍ଯ୍ୟକ୍ରମ ମଧ୍ୟରେ କେଉଁଠି ଅନ୍ତର୍ଭୁକ୍ତ ହୋଇନଥିଲା ନା ଥାନା ଆକ୍ରମଣ ଏଟା ଅନ୍ତର୍ଭୁକ୍ତ ହୋଇନଥିଲା এইটো সঠিক উত্তৰ ভাৰতশা আন্দোলন সময়তে ৰেভেনচা কলেজৰ ছাত্ৰ মানে কেও কাৰ্য সৈতে সম্পৃক্ত নেভেনচা কলেজৰ ছাত্ৰ মানে চৰকাৰী কৰ্মচাৰী মানুহ খাদ্য দ্ৰ যোগাই বন্দ কৰিব এতিয়া সম্পৃক্ত নতী নম্বৰ ভাৰতশাড়া আন্দোলন সময়ৰে কেৱদৰ ডাকঘৰে উত্তুক্ত লোকে নিৰাগাইদে ঊনৈছশ বয়ালি অগষ্ট সতৰ তাৰিখৰে নিৰাগাই ତେତିଶ ନମ୍ବର ଦେଖ କେଉଁ ଘଟଣାରେ କେଉଁ ଘଟଣାରେ ଜଗନ୍ନାଥ ଦାସ ଓ ଦ୍ୱାରିକା ଦାସ ଗିରଫ ହୋଇଥିଲା କେଉଁ ଘଟଣାରେ କିଏ ଧାମନଗର ଠାରେ ଭାରତ ଛାଡ଼ ଆନ୍ଦୋଳନକୁ ଗତିଶୀଳ କରାଇଥିଲେ ମୁରଳୀ ଦଳ ପଣ୍ଡା ଗତିଶୀଳ କରାଇଥିଲେ ଭାରତ ଛାଡ଼ ଆନ୍ଦୋଳନ ସମୟରେ କେଉଁ ଦିନ ଶ୍ରୀଜଙ୍କ ଗ୍ରାମରେ ପୋଲିସ ଗୁଳି ଚାଳନା ଫଳରେ କେତେକ ବ୍ୟକ୍ତି ପ୍ରାଣ ହରାଇଥିଲେ ନା ଉଣେଇଶହ ବୟାଳିଶ ଅଗଷ୍ଟ ଏକୋଇଶ ତାରିଖରେ ଛତିଶ ନମ୍ବର ଦେଖ ଇର ଇରମ ଗୁଳିକାଣ୍ଡ କେବେ ସଂଗଠିତ ହୋଇଥିଲା ଉଣେଇଶହ ବୟାଳିଶ ସେପ୍ଟେମ୍ବର ଅଠେଇଶ ତାରିଖରେ ସଂଗଠିତ ହୋଇଥିଲା ଭାତ ଛାଡ଼ ଆନ୍ଦୋଳନ ସମୟରେ କେଉଁଠାରେ ପରିବେୱା ନାମ ନେଇ ମହିଳା ପୁଲିସ ଗୁଳି ଚାଳନାରେ ମୃତ୍ୟୁବରଣ କରିଥିଲେ ନା ଇରମ কেশ্টেম্বৰ ষোল্ল কৰি সত্যাগ্ৰহী মানে খজৰা নদে লাগিছিল নিমা পঢ়া ঠাই ভাৰত ছাৰ আন্দোলন সময়ত কি নিমা পঢ়াৰে পুলিচ গুৰি চালনা ফলত প্ৰাণ হৰাইছিল ন উৎসৱ মল্লিক প্ৰাণ হৰাইশ নম্বৰ ভাৰত ছাড আন্দোলন সময়েৰে কেনে লক্ষ্মণ নায়ক নেতৃত্বৰে মানা ঘেৰাও কৰা উনৈছশ বয়ালি অগষ্ট একৈশ তাৰিখে মানা ঘেৰাও কৰা কে অভিযোগেৰে লক্ষ্মণ নায়ক গিৰিফ কৰা জংঘলী হত্যা এই অভিযোগ কোৰাপুট জিলে ভাৰত ছাড আন্দোলনৰ নেতৃত্ব নিক্ষ্মণ নায়ক কোশী দিয়া যায় ফাশী দিয়া উনৈশ তেয়ালিশ মাৰ্চ অঁত্ৰিশ তাৰিখে দেখা নেক্সট কোৱশ্চিন তেল নোৰাপুট জিলেৰে ভাত ছাড় আন্দোলনৰ নেতৃত্ব লক্ষ্মণ নায়ক কেনে ফাঁচি দিয়া যায় ক'ৰবাত ফাঁচি দিয়া য্ৰহ্মপুৰ ঠাই ফাশী দিয়া যাপা ধ্বংস কৰিবলৈ যায় কোৰাপু বহু লোক বহু লোক মধ্য পুলিচ গুৰি পোন্ধৰ জাণ হৰাইছিল কেপড়াণ্ডি নাই उनी सय बया अगस्त तारीख तारिख पवित्र मोहन प्रधान भारत छाडा आन्दोलन र नेतृत्व नै पवित्र मोहन प्रधान प्रधानचेन नेतृत्व नै बैष्णव चरण पट्टनायक के भारतशाडा आन्दोलन र नेतृत्व नै ढेङ्कानाल बैष्णव चरण पट्टनायक ढेङ्कानाल भारतशाडा आन्दोलन र नेतृत्व नै पहिला पा आमे नेक्स्ट पार्ट थ्री भिड रहा एमसीक भावे पार्ट पार्ट आमे आम कर करदेबा ओके एग्जाम पूर्व जब तुम्हें भल भाव गोटे थोड़ा रे जाएगा तुम रिभैस है तेनाली देखो जहाँद्वारा तुम समय कमीजो ओके ये सहित धन्यवाद